হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি আমার মায়ে আবুটরিয়া তেল পিঠা করে আছে, আমি আপনাদের কম এটা আপনাদের বল কি চ্যানেল। এই আসা তেল পিঠা, এই মায়ে পিঠাগুড়িখিনি কত খুন্দিলে ন, আজিকালিতো ঢেঁকিচোন দেখিবলৈ কে নাই, পাবলৈয়ে নাই ঢেঁকি। এইয়া দেখিছে সঁচাকে আজিকালি আধুনিকতাৰ যুগ, দেখিবলৈকে নাই পাবলৈকে নাই। আধুনিকতা ইমানেই আগবাঢ়ি গৈছে যে পিঠা এটা খাবলৈ মন গ'লেও মিললৈকে দৌৰ মাৰিব লাগে। সেইকাৰণে আগতে বিহুৱে সংক্ৰান্তিত সকলোৰে ঘৰে ঘৰে ঢেঁকী খুব কি খুন্দিব, ৰাতি নাই গধূলি নাই ৰাতিপুৱা নাই, একদম শাৰী পাতি থাকে মানুহ পিঠাগুড়ি খুন্দিবলৈ। আৰু আজিকালি মানুহে পিঠা এটা খাম বুলি ভাবিলেও হয় মিক্সিত পিচিব লাগিব, নহয় মিললৈ যাব লাগিব। সেইকাৰণে সকলোৱে আমি যিহেতু অসমীয়া, আমাৰ পিঠাটোৱে মেইন। আমি দোকানৰ মিঠাই এটা দি চাহ একাপ খোৱাতকৈ আমি পিঠাটো দি খাই যি মানে মনত সন্তুষ্ট লাভ কৰোঁ বা ভাল পাওঁ, সেইটোকে মিঠাই এটা দি, বজাৰৰ মিঠাই এটা দি তেনেকুৱা নহয়। আৰু প্ৰতিটো সময়তে আমাৰ পিঠাটোৱে প্ৰয়োজন হয়, সেইকাৰণে পাৰিলে আমি পুৰণা বস্তুখিনি ঘূৰাই আনিব লাগে। সকলোৱে নিজৰ ঘৰে ঘৰে নোৱাৰিলেও গাঁওখনত অন্ততঃ দুখনকৈ হ'লেও ঢেঁকী ব্যৱস্থা কৰি এটা বস্তুটো যিটো সোৱাদ পায় মিলত সেইটো সোৱাদ নাপায়। এই পাতখিলা কি পাত আপোনালোকে চিনি পায়নে? এই পাতখিলা হ'ল তৰা পাত। ভাদ মাহত তৰা পিঠা, মুঠিয়া পিঠা আৰু ভাত পিঠা খাব লাগে হেনো, এইটো আমাৰ পৰম্পৰা, আমি খাওঁ। যদিও বা আমি নাই, আজিকালি পাবলগীয়া নাই, কিন্তু তথাপিতো আমি বিচাৰি হ'লেও আনি হ'লেও আমি ভাদ মাহত এইটো খাওঁৱেই। আৰু যিহেতু অহাকালি আমাৰ নামঘৰত ভাগৱত পাঠ আছে, আমাৰ পাল আছে কালি, আৰু ভাদ মাহৰ নাম ল'ব, সেইকাৰণে নামলৈ নিবলৈ কাৰণে মায়ে অলৰেডি তেলপিঠা বনালেই। এতিয়া তৰা পিঠা বনাব, ৰাতিপুৱা বনাব, যিহেতু গৰমে গৰমে খাই বেছি ভাল লাগে সেইকাৰণে ৰাতিপুৱা বনাব। তাৰপিছত এয়া কল, নাৰিকল এইবিলাক আনি থৈছে, এইখিনি গোটেইখিনি অহাকালিলৈ নামলৈ নিব, দেখিছেনে? এইয়া আমাৰ মায়ে তেল পিঠা পুৰি আছে, দেখোঁ এইখিনি চাওক। আমাৰ এইখিনি চাউলৰ গুড়িখিনি কেনেকৈ কি কৰি থৈছিলে? নামঘৰত ভাগৱত আছে, ভাগৱতলৈ বুলি এতিয়া পিঠা বনাইছোঁ। ধুনীয়াকে চালি মেলি থৈ গুৰ দি সানি অলপ গপাই থৈছোঁ পুনৰ হ'বলৈ। তাৰপৰা এতিয়া লাহে লাহে নামঘৰত ভাগৱত চাহ খাবৰ কাৰণে এতিয়া পিঠা বনাই আছোঁ আৰু। কাইলৈ সকলো আহিব, সমস্তখিনি আহিব, এয়া এতিয়া চাহ খাব লাগিব, মাহ প্ৰসাদ দি হেৰি কৰি সকলোখিনি কৰি আৰু খাব লাগিব। তাতে ভাদমহীয়া হেৰি আয়োজন হৈছে, তাতো চাহ খাব লাগিব, পিঠা দি তাতে আবতৰীয়া পিঠা, পিঠা পিঠা বনাইছোঁ। এইয়া দেখিছেনে আবতৰীয়া তেল পিঠা, কাৰ কাৰ খাবলৈ মন যায় এনেকৈ আপোনালোকে বনাই খাবই পাৰিব। আৰু সকলোকে আমাৰ নামঘৰলৈ নিমন্ত্ৰণ জনালোঁ, চবে আহিব অহাকালিলৈ, এয়া ঘিলা পিঠা খাবলৈ, নাম শুনিবলৈ, ভাগৱত শুনিব, নাম গাব, তৰা পিঠা এতিয়ালৈকে বনোৱা হোৱা নাই, নাই বনোৱা ন? এইয়া চাওক, এইয়া চাওক কি ধুনীয়া ৰং দেখিছেনে? আপোনালোকে আমাৰ আইতা ককাহঁতৰ ঘৰলৈ আহিব দেই, টেষ্টি বনাই দেখিছেনে? ৰং দেখিছেনে পিঠাকেইটাৰ ৰং চাওক, আৰু কি ধুনীয়াকৈ ফুলিছে, এটা এটা বলৰ নিচিনা হৈ পৰিছে, দেখিছেনে? এতিয়া মই আপোনালোকক পিঠা এটা খাই দেখুৱাম দেই,
আপোনালোকে এনেকৈ আবতত তেল পিঠা বনাই খাব নে বিহুৱে সংক্ৰান্তি আমিতো পিঠা খায়ে থাকো কিন্তু আবতত খাই যেটো মজা কিমান মজা বিহু সংক্ৰান্তি সবৰে ঘৰতে থাকে পিঠা সবে খাই থাকে কিন্তু আবতত বনাই খাই যেটো সোৱাদ পাব নহয় কি কম আৰু দি থাকিলে খায়ে থাকো খালি ৰান্ধনি আৰু নাপাওঁ দেই বুলি নোকোৱালৈকে খায়ে থাকিম আ ইমান গৰম চেঁচা হৈ লওক ঠাণ্ডা পিঠা লৈ আপোনালোকক পিঠাৰ সোৱাদো ক'লোঁ আৰু কেনেকৈ বনাইছে সেয়াও দেখুৱালোঁ আপোনালোকে মোৰ ভিডিঅ'টো যদি ভাল লাগে তেন্তে এটা লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু যদি আপুনি মোৰ চেনেলত নতুন তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়ালৈকে বাই বাই টেক কেয়াৰ আৰু লগ পাই আছোঁ নেক্সট ভিডিঅ'ত।